নমস্কাৰ, মই নিতুল বৰা। তোমালোকক সকলোকে মোৰ এন বি এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টিত নগাঁও ডিষ্ট্ৰিক্টত হৈ যোৱা প্ৰি ফাইনেল এছেছমেণ্ট এক্সামিনেশ্যন 2022ৰ ক্লাছ 10ৰ জেনেৰেল চায়েন্স এই প্ৰশ্নখন আপলোড দিব ওলাইছোঁ। তোমালোকে কিনো আহিছিল অলপ চাই লৈ প্ৰিপেৰেশ্যন কৰিব পাৰিবা। গতিকে ব'লাচোন আমি কুৱেশ্যন পেপাৰখন চাই লওঁ।